3, 2, 1. 1. Iman danger hobo boli bhaba nasilu kintu bahut besi danger itu gotike itu kono try kori na sai jate. Hey namaskar bondhokol ki khobor akha koru apnake bhale ase aru aji me eta simple bonduk banam simple pistol ata banam apnake gome paise aru itu bahut besi hokti hale hoy apnake nischoy dekhibo parise bahut besi hokti hale hoy tenhale ahok itu keneke bonaise ebar sao kintu tar agote apnake jodi kono ba notun ahise tenhale please subscribe kori dibo aru mor bakebur video par check kori jabo tenhale ahok video tu arambho koru. তো বন্ধুসকল এই বন্দুকটো বনাবলৈ প্ৰথমতে মই ব্যৱহাৰ কৰিছো এডাল পিভিসি পাইপৰ আৰু তাৰ পিছত ইয়াত এল এংগল জয়েন্ট এটা ব্যৱহাৰ কৰিছো তাৰ পিছত ইয়া দেখেন পিভিসি পাইপ এডাল আছে আৰু ইয়াত এটা কানেক্টৰ এটা আছে কানেক্টৰটো মই একচুৱেলি এনেকে সাপোর্ট ইয়াৰ কাৰণে বনাইছো আপোনালোকে নেদিব পাৰে কোনো কথা নাই মই এনে দিলো আৰু তাৰ পিছত আমি কৰিব লাগিব ইয়াত এটা ফুটা কৰিব লাগিব এইখিনি এটা ফুটা কৰিব লাগিব মই ইয়াত সলডাৰিং আইৰন পাত ব্যৱহাৰ কৰিছো ফুটা কৰাৰ বাবে আপোনালোকে ড্ৰিল মেচিন ব্যৱহাৰ কৰিব পাৰে নাইবা আপোনালোকে গেছত এটা লোহা গৰম কৰি ইয়াত ফুটাটো কৰি লব পাৰে তাৰপিছত ফুটাটো কৰাৰ পিছত অলপ সময় মই বন্দুকটো সাইড কৰাই থৈ দিছো অলৰেডি বন্দুকজন দেখিছে আপোনালোকে কমেন্টত জনাব যে এইটো বন্দুকজন দেখা হৈছে নে নাই হ্যাঁ জনাব হ্যাঁ আৰু তাৰ পিছত আমাক দৰকাৰ হ'ব এটা লাইটাৰৰ ভিতৰত এটা কলা বস্তু থাকে যিটোৱে মানে স্পার্ক ক্রিয়েট কৰে এই কলা বস্তুটো আমি উলাই ল'ব লাগিব এনেদৰে আৰু তাৰ পিছত এই কলা বস্তুটোত মই এনেকৈ দুডাল তাৰ লগাইছো এডাল এই মেটেলখিনিত আৰু এডাল এই তাৰডালত মানে এইডাল তাৰত তো এনেকৈ আপোনালোকে লগাই ল'ব লাগিব তাৰ দুডাল আৰু আপোনালোকে যদি বিচাৰে এনেকৈ সলডাৰ কৰি দিব পাৰে ইয়াত এখিনি তাৰডাল আৰু ইয়াত এটা হিটচিং ব্যৱহাৰ কৰিছো মই জয়েন কৰি কিনে তাৰডাল আপোনালোকে ব্লেক টিপ ব্যৱহাৰ কৰিব পাৰে এতিয়া আমি এই কলা বস্তুটো এই বন্দুকটোত লগাব লাগিব এই নপৰবি ইয়াত এনেকৈ লগাব লাগিব কিন্তু তাৰ আগতে আমি কৰিব লাগিব কি এই যিডাল তাৰ আছে এইডাল এইপিনে ভিতৰে ওলাব লাগিব ভিতৰত তাৰ বাবে মই কৰিম কি এইপিনে ভিতৰে এনেকৈ সোমাই কিনে এই ফুটাটোৰে এনেকৈ ওলাই আনিম বন্ধুসকল আপোনালোকে কলা বস্তুটোত আগতে তাৰডাল লগাই নল'ব আগতে তাৰডাল এইপিনে সোমাই তাৰডাল আগতে এইপিনে ওলাই ল'ব তাৰপিছতহে এইটো লগাই ল'ব তেতিয়া বেছি ইজি হয় একচুৱেলি এতিয়া অকণমান মই ইয়াত হদলুগান দিম যাতে ভিতৰত যাই কিনে লাগি ধৰে ধুনীয়াকৈ এইটো ইয়াত এনেকৈ সোমাই দিছোঁ আৰু ইয়াত এনেকৈ লগাই দিছোঁ তো এনেকৈ বন্ধুসকল মই ধুনীয়াকৈ এই কলা বস্তুটো ইয়াত লগাই লৈছোঁ আৰু দেখিব পাৰিছে এইটো ট্ৰিগাৰৰ দৰে দেখা হৈছে দেখিব পাৰিছে আৰু এতিয়া আমাক এই পাইপডালতকৈ অকণমান সৰু পাইপডাল দৰকাৰ হ'ব আপোনালোকে দেখিব পাৰিছে চাইজত অকণমান সৰু এইডাল পাইপতকৈ অকণমান সৰু চাইজ যাতে বটলটো এনেকৈ ধুনীয়াকৈ খাপ খাই যায় ইয়াত এনেদৰে আৰু তাৰ বাবে মই কৰিছোঁ কি এখন চিৰিজ পেপাৰেৰে ভালদৰে ঘঁহিছোঁ এতিয়া আমি এই পাইপডাল ইয়াত এনেকৈ লগাব লাগিব আৰু তাৰ বাবে আমি কৰিব লাগিব কি এই যিডাল তাৰ দুডাল আছে সেই দুডাল এইপিনে ওলাই ল'ব লাগিব তাৰপিছত মই ইয়াত এনেকৈ ফেব্ৰিকুইক কাঠা লগাই দিছোঁ যাতে পাইপডাল ধুনীয়াকৈ খাপ খাই যায় এইডাল পাইপৰ লগত বন্ধুসকল মই ডাবল ছেফটিৰ বাবে ইয়াত হদলুগানো অকণমান ব্যৱহাৰ কৰিছোঁ যাতে এইডাল অকণমান ভালদৰে মজবুত হৈ যায় এতিয়া আমি আইচক্ৰীম ষ্টিকডালৰ টুকুৰাটো তাৰ দুডাল এনেকৈ হদলুগানৰ হাত লগাই দিম বন্ধুসকল ফাইনেলি আমাৰ বন্দুকটো ৰেডি হৈ গ'ল জাষ্ট ইয়াত আমি কৰিব লগা আছে কি এই বটলটোৰ ভিতৰত চেনিটাইজাৰ নাইবা পাৰফিউম ভৰাই এইটো ট্ৰিগাৰটো ডবোৱাহে কথা তেনে বোলক এইটো আমি টেষ্ট কৰি চাওঁ কেনে বন্ধুসকল মই এটা চেনিটাইজাৰ ব্যৱহাৰ কৰি আছোঁ আপোনালোকে পাৰফিউম ব্যৱহাৰ কৰিব পাৰে তো চেনিটাইজাৰটো মই এনেকৈ তিনিবাৰ দিছোঁ আহকচোন এইটো এবাৰ ট্ৰাই কৰি চাওঁ লগালে ভয় লাগি আছে ট্ৰাই কৰিব তেনে বোলক ট্ৰাই কৰি চাওঁ বন্ধুসকল হেণ্ড চেনিটাইজাৰে ভালদৰে কাম কৰা নাই আৰু মোৰ তাত পাৰফিউম নাছিল গতিকে অকণমান বেলেগৰ পৰা মই পাৰফিউম অলপ ধাৰ কৰি আনিছোঁ আৰু অকণমান মই ইয়াত স্প্ৰে কৰিছোঁ বটলটোৰ ভিতৰত তেনে আহকচোন এবাৰ ট্ৰাই কৰি চাওঁ তো বন্ধুসকল বহুত বেছি শক্তিশালী আছিল লগাতকৈ বেছি শক্তিশালী বাপৰে ইমান চুৰে গৈছে বন্ধুসকল বটলটো পুৰা গৰম উঠি গৈছে আৰু বেৰত খুন্দা খাই অৱস্থা কি হ'ল চাওকচোন এবাৰ বটলটো একদম ফিচকা লাগি গৈছে এইবিলাক আৰু কেইবাৰমান ট্ৰাই কৰি চাওঁ তো বন্ধুসকল এইবাৰ মই লোড কৰিছোঁ এটা পেপচিৰ বটল একদম মোৰ ফেভাৰেট পেপচিৰ বটল 3, 2, 1 তো বন্ধুসকল আপোনালোকে দেখিব পাৰিছে ইমান বেছি শক্তিশালী যদি পাৰফিউম ব্যৱহাৰ কৰোঁতে ওৱান স্প্ৰে ব্যৱহাৰ কৰিব এবাৰে ব্যৱহাৰ কৰিব অকণমানকৈ তাতকৈ বেছি নকৰিব কাৰণ বহুত বেছি শক্তি হ'লে যে 3, 2, 1 বৰ্ডাৰ পাৰ হৈ গ'ল বটলটো মই আপোনালোকক দেখুৱাই আছোঁ সেই এইটো বটল আমাৰ দেখিব পাৰিছে এইটো আমাৰ বটলটো বন্ধুসকল আজিলৈ এইখিনি যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আপোনালোকে যদি কোনোবা নতুন আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ বাকীবোৰ ভিডিঅ' এবাৰ চেক কৰি চাব তেনেহ'লে আজিলৈ বাই বাই